শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাণীকান্ত ভৱনত বঁটা প্ৰদান অনুষ্ঠান। অলিম্পিয়া স্পৰ্টছৰ নলবাৰীৰ সাংবাদিক দীপক কুমাৰ দাসলৈ বৰ্ষশ্ৰেষ্ঠ গ্ৰাম্য ক্ৰীড়া সাংবাদিক বঁটা। ৰাইটাৰ্ছ ফৰামৰ বিশেষ উদ্যোগ। ৰাইটাৰ্ছ ফৰাম অসমৰ উদ্যোগত মঙলবাৰে গুৱাহাটী পাঞ্জাবাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাণীকান্ত ভৱনত গ্ৰন্থ উন্মোচন আৰু বঁটা প্ৰদান অনুষ্ঠান অনুষ্ঠিত হয়। অসমৰ সাহিত্য, সংস্কৃতি, ৰাজনীতি, অৰ্থনীতি, স্বাস্থ্য, ক্ৰীড়া আদিকে ধৰি বিভিন্ন ক্ষেত্ৰলৈ আগবঢ়োৱা অৱদানৰ বাবে ৰাজ্যখনৰ 30 বিশিষ্ট বৰেণ্য আৰু বিশেষ ব্যক্তিক এই বঁটাসমূহ প্ৰদান কৰা হয়। ক্ৰীড়াৰ লগত জড়িত বিশেষ ব্যক্তিসকলকো এই মঞ্চতে সম্বৰ্ধনা জনোৱা হয়। সেই মৰ্মে অলিম্পিয়া স্পৰ্টছৰ নলবাৰী সাংবাদিক দীপক কুমাৰ দাসক ৰাইটাৰ্ছ ফৰামে প্ৰদান কৰে বৰ্ষশ্ৰেষ্ঠ গ্ৰাম্য ক্ৰীড়া সাংবাদিক বঁটা। ক্ৰীড়া সাংবাদিক ক্ষেত্ৰত বাতৰি পৰিৱেশনেৰে দীপক কুমাৰ দাসে নলবাৰী জিলাক প্ৰতিনিধিত্ব কৰি আহিছে। তেওঁৰ এই কৰ্মৰাজিৰ প্ৰতি সন্মান জনাই ৰাইটাৰ্ছ ফৰামে আগবঢ়ালে এই বিশেষ বঁটা। ইফালে এই অনুষ্ঠানতে বৰ্ষশ্ৰেষ্ঠ ক্ৰীড়া সাংবাদিক বঁটা বিদ্যুৎ কলিতা, বৰ্ষশ্ৰেষ্ঠ ক্ৰীড়া সাংবাদিক বঁটা জয়ন্ত দাস, বৰ্ষশ্ৰেষ্ঠ ক্ৰীড়া সংগঠক বঁটা বিপুল শইকীয়া, বৰ্ষশ্ৰেষ্ঠ ৰাজ্যিক ক্ৰীড়া সন্থা বঁটা অসম লন বল সন্থা, বৰ্ষশ্ৰেষ্ঠ খেলুৱৈ নয়নবদী শইকীয়া, বৰ্ষশ্ৰেষ্ঠ ক্ৰীড়া প্ৰশিক্ষক বঁটা মানস প্ৰদীপ দাস, বিপুল মজুমদাৰক বৰ্ষশ্ৰেষ্ঠ ফটো সাংবাদিক বঁটা, বৰ্ষশ্ৰেষ্ঠ গ্ৰাম্য ক্ৰীড়া সংগঠক বঁটা মনোজ চৌধুৰীলৈ আগবঢ়োৱা হয়। উল্লেখযোগ্য যে বঁটা বিতৰণী অনুষ্ঠানটোত সভাপতিত্ব কৰে ৰাইটাৰ্ছ ফৰাম অসমৰ সভাপতি অমল নাৰায়ণ পাটোৱাৰীয়ে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ দয়ানন্দ পাঠক, SLSCৰ সদস্য সচিব গীতাৰ্থ গোস্বামী, সাংস্কৃতিক মহাসভাৰ সভাপতি পবিত্ৰ শৰ্মা, ডাক্তৰ মানৱেন্দ্ৰ নায়ক, মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আদি বিশিষ্ট ব্যক্তিসকল। ৰাইটাৰ্ছ ফৰাম অসমৰ পদক্ষেপক ধন্যবাদ জনাইছে ক্ৰীড়া অনুৰাগীয়ে। বঁটাপ্ৰাপকসকলে এনে স্বীকৃতিৰ যোগেদি অনাগত সময়ত নিজ নিজ ক্ষেত্ৰত কাম কৰি যাবলৈ পাব অধিক উৎসাহ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।